এইকেইদিন একেৰাহে ধাৰাসাৰ বৰষুণ পায়, গোটেই চোতালখন শেলুৱৈ ধৰিলে, আৰু সেয়েহে আজি অলপমান ডিপ ক্লিন কৰিম বুলি ভাবিছোঁ। আৰু লগতে আপোনালোককো দেখুৱাওঁ কি কিনো মই আজি কৰিলোঁ, আৰু ফুলবোৰো অকণমান ইফাল সিফালকৈ সজাম। গতিকে গোটেইখিনি আপোনালোকে মোৰ ভিডিঅ'টোৰ শেষলৈকে চালে দেখা পাব। আৰু গতিকে এতিয়া পকাখনত মই সেইখিনি চূণ সানি থৈছিলোঁ, চূণ ছটিয়াই ধুনীয়াকৈ সমানকৈ লাগি যোৱাকৈ ৰাখি থৈছোঁ, কাৰণ ব্লিচিং পাউডাৰ বেছিকৈ দি থাকিলে পকাবোৰ সোনকালে ভাঙি যায়, সেইকাৰণে এবাৰ চূণেই দিলোঁ। আৰু ঘৰৰ যিখিনি একেবাৰে মুখৰ ভাগ সেইখিনিত কিন্তু মই একো দিয়া নাই, তাৰ হেলৈখিনি একেবাৰে বৰষুণ পাই পাই কোমলি আছে, জাষ্ট ব্ৰাছটো মাৰি দিলেই গুচি যাবগৈ। প্ৰথমতে মই মোৰ যিখন গ্ৰিলত চাকুলেণ্ট আৰু ফাৰ্ণ থৈছিলোঁ সেইখিনি এতিয়া মই আঁতৰাই ইয়াত একিউমিনিছখিনি থলোঁ নতুনকৈ, আৰু কাৰণ ফুলি থকা ফুলবোৰ একেবাৰে ওচৰত চকুৰে দেখাকৈ ৰাখিলে ভাল লাগে, আৰু গ্ৰিলখনতো যিহেতু ফুলেই মই বেছিভাগ থওঁ, সেই সময়ত ফুল নাছিলে গতিকে ফাৰ্ণখিনি থৈছিলোঁ। আৰু এইফালে যিখিনি দেখিলে ছাইডত ইনডোৰ প্লাণ্টখিনি, সেইখিনি মোৰ বাৰাণ্ডাত যিখিনি আছিলে, সেই বাৰাণ্ডাৰ যিখিনি মোৰ ফলিয়েছ প্লাণ্টছ আছিলে গোটেইখিনি বৰষুণ দিয়াৰ লগে লগে উলিয়াই দিছোঁ, কাৰণ ইহঁতি ভিতৰত থকাৰ 15 দিনমান মই ৰাখিছিলোঁহে, একেবাৰে প্লাণ্টছখিনি এনেকুৱা হৈ গৈছিলে যেন একেবাৰে হেতা পৰি গৈছিলে, ইয়াৰ কোনো ছাইন নাইকিয়া হৈ গৈছিলে, যিমানে আমি পাতবোৰ মোহাৰি নথওঁ কিন্তু ইয়াৰ পিউৰিটিটো আমি ভিতৰত ৰাখিলে কেতিয়াও নাপাওঁ। সেইকাৰণে বৰষুণ যাক আপোনালোকে কেতিয়াও মিছ নকৰিব, যিবিলাক আপোনালোকৰ ভিতৰত সোমাই থকা পাতাবাহাৰ বা গছৰ পুলি ৰাখিছে সকলোখিনি আপোনালোকে উলিয়াই দিবচোন, তেতিয়া দেখিব গছ বা পুলিবোৰ ইমান ধুনীয়াকৈ আকৌ ঠন ধৰি আহে। তাৰপাছত আকৌ আমি 20 দিনমান ভিতৰত তেনেকৈ ভৰাই ৰাখিব লাগে, আৰু সেইকাৰণেই মই এতিয়া উলিয়াই থৈছোঁ। যেতিয়াই বৰষুণ দিয়া বন্ধ হ'ব তেতিয়া মই আকৌ ভিতৰলৈ ভৰাই দিম। আৰু এতিয়া মই আগফালৰ এই পকাখন খুব ধুনীয়াকৈ গোটেইখিনি হেলুৱৈ আজি চফা কৰিম বুলি ভাবিছোঁ। চূণখিনি অৱশ্যে মই কালিয়েই দি থোৱা আছিলে, আৰু ইয়াত যে স্পাইডাৰ প্লাণ্টখিনি থৈছিলোঁ আপোনালোকে দেখিছিলে, আৰু সেইখিনি আঁতৰাই মই এতিয়া ইয়াত টৰেনিয়ামখিনি ৰাখিছোঁ। টৰেনিয়ামৰ পুলিবোৰ মই জোপোহা হোৱাকৈ আগবোৰ পিঞ্চ কৰি আছিলোঁ, আৰু যিবোৰ কলি ওলাইছিলে কলিবোৰো ছিঙি থৈছিলোঁ, সেইকাৰণে এতিয়া খুব ধুনীয়া জোপোহা হৈ গ'ল। আৰু ফুলিব যেতিয়া মই আপোনালোকক লগত ভিডিঅ' শ্বেয়াৰ কৰিম যেতিয়া ফুলিব, আৰু অকণমান ফুলবোৰ সাল সলনি ঘটাই থাকিব লাগে তেতিয়াও ভাল লাগে, আৰু একেধৰণে সদায় চাই থাকিবলৈ আমনিও লাগে, নহ'লে ফুলবিলাকো একে ঠাইত ৰাখিলে ইহঁতি অকণমান একেটা জেগাতে যেন থাকিলে ভাল নাপাব তেনেকুৱা লাগে, অকণমান ঠাইবোৰ চেঞ্জ কৰি থাকিলেও ইহঁতৰ যিটো ভাল পোৱা ঠাইডোখৰ আমি তেতিয়া ধৰিব পাৰিম যে অঁ ইহঁতক ইয়াত ৰাখিলেহে বেছি ধুনীয়া হয়, তেনেকুৱা এটা আমি শিকিব পাৰিম। আৰু এতিয়া সেইফালৰ ছাইডটো এইটোৰ কথা কৈছোঁ মই, এইটো মই এতিয়া বেলেগ ধৰণে অকণমান সজাম, কেনেকৈ সজাম আপোনালোকে চাই থাকিবচোন ভিডিঅ'টো শেষৰলৈকে। আৰু এই যে কালাডিয়ামজোপা মই বেছিদিন হোৱা নাই, এমাহমানেই হৈছিলে লগাইছিলোঁ, আৰু টাবটো ডাঙৰ কাৰণে চাৰিওফালে এটা এটা পুলি তেনেকৈ লগাই দিছিলোঁ, আৰু এতিয়া ইমান ধুনীয়াকৈ ডাঙৰ আৰু জোপোহা হৈ গ'ল। আচলতে ইয়াৰ মাটিখিনিও খুব ভাল আছিলে সেইকাৰণে খুব সোনকালেই ডাঙৰ হৈ গ'ল। এইটো অকণমান মই ওখকৈ ৰাখিছোঁ, ওখকৈ ৰাখিলে ইয়াৰ চাৰিওফালে যিখিনি ফুল দি দিম দেখিবলৈ আৰু ধুনীয়া লাগিব, সেইটো হিচাপত মই এতিয়া ইয়াত চাৰিওফালে ফুলবোৰ ৰাখিছোঁ। আৰু ইয়াত যে যিজোপা মাণ্ডাভেলা থৈছিলোঁ তাত জবা আছে, আৰু জবাৰ ছাইডত যিখিনি একিউমিনিছ ৰাখিছিলোঁ সেইখিনি আঁতৰাই তাত টৰেনিয়াম থৈছোঁ। টৰেনিয়ামখিনি যেতিয়া ফুলিব বহুত ভাল লাগিব নিচিনা মোৰ অনুভৱ এটা হৈছে, আৰু নিশ্চয় ভালেই লাগিব নহয় জানো বাৰু, ফুলটো যিয়েই ফুল নহওক যেনেকুৱাই ফুল নহওক ফুলিলে ভালেই লাগে। আৰু টৰেনিয়ামটো একেবাৰে সাধাৰণ ফুল, এইটো মই প্ৰথমে কিনি অনা নাছিলোঁ, বেলেগ এটা ফুল কিনি আনোতে তাতেই পুলি এটা ওলাইছিলে, আৰু সেই এটা পুলিৰ পৰাই নিজে ফুলিলে, ফুলি আকৌ গুটি পৰিলে, গুটিৰ পৰা প্ৰত্যেক বছৰে বাঢ়ি গৈয়ে আছে। এইটো এটা খুব ভাল ফুল, ইয়াত একো আপডালো নালাগে, কেয়াৰো নালাগে, কিন্তু ফুলটো কিন্তু বহুত ধুনীয়া, যেতিয়া ফুলিব ইয়াক বহুত ভাল লাগে। আৰু কাৰোবাক যদি পুলি লাগে মই এনেই দিব পাৰিম, কিন্তু ঘৰলৈ আহিব লাগিব আৰু পুলিটো নিবলৈ, সেইটোকে যদি আকৌ পঠিয়াই দিবলৈ কয় তেতিয়া আপোনাৰ কিনি লোৱা নিচিনাই হ'ব।
আৰু এয়া কলিয়াছখিনি মই অকণমান এইফাললৈ আনি দিলোঁ। ৰ'দ পৰে ইয়াত, তেতিয়া কলিয়াছৰ কালাৰটো আৰু ধুনীয়া হ'ব। কলিয়াছ মই ভালেমানখিনি ৰুই থৈছোঁ, যেতিয়া একেবাৰে ধুনীয়া হ'ব, কালাৰটো ভাল হ'ব, মই আপোনালোকক আকৌ দেখুৱাম। এতিয়া এই কেইটামানহে আনি থৈছোঁ, তাত আচলতে 1 মিনিটছখিনি থৈছিলোঁ। আচলতে ৰ'দে যেতিয়া পাতবোৰ জ্বলাই পেলালে, তেতিয়া সেইখিনি আৰু এই নেটৰ তললৈ লৈ আহিলোঁ। আৰু ষ্টেণ্ডত হোৱা গোটেইখিনি 1 মিনিটছে মোৰ এনেকুৱা পাৰ্পল কালাৰেই ওলালে, যদিও বেয়া লগা নাই। ঠাণ্ডা দিনত যেনেকৈ ফুল ফুলাওঁ, গৰম দিনতো মোৰ তেনেকৈ ফুল ফুলাই থাকিবলৈ আচলতে মন যায়। সেইকাৰণে 1 মিনিটছ ফুলটো তাৰ বাবে এটা খুব উত্তম ফুল। আমাক গৰম দিনৰ যিটো মানুহৰ ঘৰত সাধাৰণতে ফুল নাথাকে, ক'বলৈ গ'লে কমেই থাকে, আৰু 1 মিনিটছে তাৰ অভাৱটো পূৰণ কৰে। আৰু মৰ্ণিং গ্লৰিও অৱশ্যে বহুত ফুলে। এতিয়া 1 মিনিটছৰ মোৰ ছিংগল 4টা কালাৰ ওলাইছে, ডাবল মোৰ 6টা কালাৰ ওলাইছে। ইয়াত একেজোপাতে 2টা কালাৰ ফুলিছে, দেখিছে নহয়, ইমান ধুনীয়া লাগিছে ফুলকেইটা। আৰু প্ৰথম ষ্টাৰ্টিঙৰ পৰাই যিটো পাৰ্পল কালাৰ হৈছে, সেইটো আকৌ লাইট কালাৰ হৈ যোৱা নাই। লাইট কালাৰটো বেলেগকৈ ফুলিছে, পাৰ্পলটো বেলেগকৈ ফুলিছে। এইটো একদম পিয়'ৰ হোৱাইট নহয় দেই, ইয়াৰ পেটেলকেইডালত অকণমান পাৰ্পল কালাৰৰ এটা কিবা কিবা যেন লগাই দিছে, লাহেকৈ আৰ্ট কৰি দিছে, তেনেকুৱা ধৰণৰ কালাৰ এটা পোৱা গৈছে। এইটো এটা ৰেড কালাৰ, এইটো আকৌ 3টা পেটেলৰ, ইয়াৰ পাহি 3টা হৈছে, একেবাৰে ইমান ধুনীয়া ট্ৰিপল, মানে এইটো ইমান ভাল লাগিছে, চবতকৈ ডাঙৰ এই ফুলপাহ। আৰু এইটো হৈছে অকণমান হোৱাইট নহয় আৰু একচুৱেলি, কিন্তু এইটো পিয়'ৰ হোৱাইট, এইটো 1 মিনিটছৰ পিয়'ৰ হোৱাইট। মুঠতে মোৰ এতিয়া 7টা কালাৰ পাইছোঁ, গোটেইকেইটা কালাৰে মই আপোনালোকক দেখুৱাই যাম। এইটো এটা কালাৰ আৰু ৰাণী কালাৰ, ইয়াৰ ছাইডতে দেখিছে আপোনালোকে। আৰু 1 মিনিটছক কেনেকৈ কেয়াৰ ল'ব লাগে তাৰ বিষয়ে অকণমান কওঁ। 1 মিনিটছক যেতিয়া আপোনালোকে লগাব, তেতিয়া আপোনালোকে গোবৰ, কেঁচুসাৰ, ছুপাৰ ফচফেট তেনেকুৱা ধৰণৰবোৰ মিলাই ধুনীয়াকৈ ৰুই ল'ব। তাৰ পাছত যেতিয়া সি বাঢ়িবলৈ আৰম্ভ কৰিব, তেতিয়া আকৌ সাৰ দিব। আকৌ তাৰ পাছত যেতিয়া আকৌ কলি আহিবলৈ ধৰিব, তেতিয়া আকৌ সাৰ দিব, তেতিয়া ৰাসায়নিক সাৰ নিদিব। তেনেকৈ 3বাৰ সাৰ দিব, আৰু এতিয়া আৰু সাৰ চাৰ একো দিবই নালাগে, জাষ্ট আপুনি এনেকৈ ৰাখি থওক। আৰু ই বৰষুণ খুব সহ্য কৰিব পাৰে, যিমান বৰষুণ দিয়ে সিমানেই ফুলি থাকিব। আৰু ফুলপাহ যে বৰষুণ পালে বেয়া হৈ যাব তেনেকুৱা নহয়, ই বৰষুণ পালেও ফুলপাহ ধুনীয়া হৈ থাকে। আচলতে ভগৱানৰ এইটো সৃষ্টি, ইহঁতি যিহেতু গৰম দিনত বৰষুণতেই ফুলিব লাগিব, সেইটো ভগৱানে সৃষ্টি কৰিয়েই পঠিয়াইছে সিহঁতৰ আচলতে এইটো সহ্য কৰিব পৰাকৈ। সেয়াই আৰু, গৰম কিন্তু ৰ'দ কিন্তু পিছবেলা ৰ'দটো নিদিব, আগবেলা ৰ'দটোহে দিব। এতিয়া মই আগফালৰ যিটো অভাৰভিউ আপোনালোকক দেখুৱালোঁ এই জুন মাহৰ, আৰু গোটেইখিনি ধুনীয়াকৈ চফা কৰি ল'লোঁ। আৰু এনেকৈ যে চফা ক্লিন হৈ থাকে, ইমান ভাল লাগে মোৰ একদম, মানে ক'ৰবালৈ যেতিয়া ফুৰিবলৈ যাওঁ, দেখোঁ যে বাহিৰৰ ঠাইবিলাক ইমান ধুনীয়াকৈ চফা হৈ থাকে, আৰু ঠিক তেনেকৈ মোৰ ৰাখিবলৈ মন যায় আৰু চেষ্টা কৰোঁ। সেইকাৰণে প্ৰত্যেক মাহে মই পকাখন হেলুৱৈ হ'বলৈ নিদিওঁ, প্ৰত্যেক মাহতেই মই চফা কৰোঁ। এতিয়া আপোনালোকক যোৱা মাহতো দেখুৱাইছিলোঁ, এই মাহতো দেখুৱাইছোঁ, একদম মানে আগষ্টলৈকে চফা কৰিয়ে থাকিম। এনেকৈ হেলুৱৈ হ'লেই মই চফা কৰি দিওঁ, কিন্তু এমাহৰ মূৰে মূৰেহে। আৰু এতিয়া মই কালাথিয়া কেনেকৈ কেয়াৰ ল'ব লাগে, মোক এগৰাকী মোৰ ৰেগুলাৰ ভিউৱাৰ্ছে সুধিছিলে, আৰু তাকেই মই আপোনালোকক আজি ক'বলৈ লৈছোঁ, আৰু লগতে মোৰ ভিউৱাৰ্ছগৰাকীও উপকৃত হ'ব বুলি আশা ৰাখিছোঁ। এই যে পাতবোৰ ৰঙা ৰঙা পৰি গৈছে, ইয়াৰ কাৰণটো হৈছে ড্ৰাই হিউমিডিটি, যিটো আমাৰ শুকান সেমেকা জলবায়ু, শুকান জলবায়ুৰ কাৰণে এই পাতবোৰ শুকাই যোৱা দেখা যায়, আৰু কেতিয়াবা পাতত ক'লা ক'লা দঁত পৰাও দেখা যায়। আচলতে সেইটো ইহঁতৰ বেমাৰ নহয়। ইয়াৰ পৰা হাত সাৰিবলৈ হ'লে আপোনালোকে কালাথিয়াত সদায় মিষ্টিং কৰি থাকিব, একদম পাতলকৈ মিহিকৈ ওলোৱাকৈ আপোনালোকে পানীটো স্প্ৰে কৰি থাকিব। ঠাণ্ডা দিনত 3বাৰ 4বাৰ যিমান পাৰে, আৰু গৰম দিনত 2বাৰ অন্তত আপোনালোকে এই স্প্ৰেটো কৰি থাকিব। তেতিয়া এই পাতবিলাক যে শুকাই যায়, মৰি যোৱা নিচিনা হয়, সেইবিলাক নহয়। আৰু ইয়াত কোনো পোকেও আক্ৰমণ নকৰে অৱশ্যে, যদি কৰে আপোনালোকে নিম অইল স্প্ৰে কৰি দিব। আৰু এইকেইদিন একেৰাহে বৰষুণ পাই থকাৰ কাৰণে যিবোৰ পাত ওলাইছে, ইমান ধুনীয়া পাত ওলাইছে, ইয়াত এখিলাও পাত এতিয়া আপোনালোকে চাওকচোন, এখিলাও পাততো শুকান সেই বেমাৰটো দেখা নাই, কাৰণ এতিয়া জলবায়ু আমাৰ পুৰা সেমেকা, আৰু সেমেকা জলবায়ু আৰু গৰম এই দুয়োটাই ই খুব ভাল পায়। আৰু এনেকুৱা সময়ত ইহঁতৰ এটা
বহাৰ সময় ইহঁতি খুব বাঢ়ে এনেকুৱা দিনত আৰু এইটো ইহঁতৰ দিন বুলি ক'ব পাৰি মাহ গৰম দিনটো ইহঁতৰে দিন বুলি ক'ব পাৰি সেইকাৰণে এনেকুৱা সময়ত বৰষুণ দিলেও ইহঁতক খাদ্য দিবই লাগিব আমি যিহেতু বাঢ়ি অহা যিকোনো বস্তুতে আমি আহাৰ যোগাব লাগিব ঠিক তেনেকৈ ইয়াতো দিব লাগিব আপোনালোকে চাই ল'ব বতৰটো বতৰ আপোনালোকে চাই ল'ব বৰষুণ যদি নাই তেতিয়াহ'লে আপোনালোকে ইয়াত গোবৰ বা কেঁচুসাৰ দিব লাগিব আৰু 0050 এই এন পি কেটো আপোনালোকে স্প্ৰে কৰিব নহ'লে গুৰিত দিব আৰু বৰষুণৰ পিছতহে দিব বৰষুণত দিলেতো উটি যাবই যদিও উটি যাবলৈ উটি যায় সাৰ দিলে আচলতে বাৰিষা উটি যায় বুলি বহুতে নিদিয়ে কিন্তু বাঢ়ি অহা বস্তুক খাবলৈ আহাৰ দিবই লাগিব তেতিয়াহে আপোনালোকে গছজোপা একদম জোপোহা হ'ব ইয়াৰ পাত বা ফুল ফুলা গছত ফুল ফুলিব ইয়াৰ পাতবিলাক একদম জোপোহা হৈ আহিব সেইটোৱেই কথা আচলতে আমি ইয়াক আহাৰ দিবই লাগিব আপোনালোকে এমাহত এবাৰকৈ গোবৰ দিলেও হ'ব আৰু এন পি কে ক'লোৱে নহয় 0050 আপোনালোকে স্প্ৰে কৰি দিব 1 লিটাৰত 1 গ্ৰামকৈ স্প্ৰে কৰিব নহ'লে যদি আপোনালোকৰ এজোপা দুজোপা আছে গুৰিত দি দিলেও হ'ব লাঠিয়া প্লাণ্টছবিলাক সদায় আপোনালোকে বহুত বিভিন্ন ধৰণৰ প্লাণ্টছৰ মাজতহে ৰাখিব অকলশৰীয়াকৈ কালাঠিয়া প্লাণ্টছবিলাক নাৰাখিব নহ'লে সেই কলা শুকাই যোৱা বেমাৰটো হ'ব গতিকে আজিলৈ মোৰ ভিডিঅ'টো ইমানেই পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিম আজিলৈ আহিছোঁ ধন্যবাদ।